हेलो एवरीवन वेलकम बैक टू माय चैनल आशा करिसो सकलो ভালে আছে ময়ো ভালে আছো মোর ঘর সকলোবোৰ ভালে আছে দেউতা ভালে আছে প্রথম কথা দেউতা যেহেতু দেউতা ইমান ডাঙৰ এক্সিডেন্ট হৈ গল কিন্তু এতিয়া বৰ্তমান বহুত ভাল তেখেত ঘৰত আছে আৰামসে খাইছে কিন্তু আৰু ৰেষ্ট হবই লাগিব উপায় নাই ইমান ডাঙৰ এক্সিডেন্টটা হৈছে যদিও তেওঁৰ বিশেষ একোৱে নহলে ভাবকচোন কিমান মানে ভগৱানে আমাক বচালে কিন্তু বিশেষ একো নহল বুলিলে তেনে বহি থাকিলে নহব ৰেষ্ট হব লাগিব তেতিয়া সম্পূৰ্ণভাৱে ভাল হব বাকি মই উঠিলো আজি জলদি উঠিলো আজিকালি মানে অকণমান সোনকালে খোৱা হৈছে কাৰণে সোনকালে উঠো উঠি মেলি কাম কিছুমান কৰিলোঁ আৰু এই কাম চাম কৰি মানে এই ৰাতিপুৱা ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ বহুত দিগদাৰ জানে ঘৰখনে ইমান কাম থাকে ইহঁতক খুওৱা পা ঘৰ চাফা কৰাৰ পৰা কিবা কিবি মানে ওলাই থাকে ৰাতিপুৱা সময়টো যে একদম সময়ে নাপাওঁ মানে ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ সেইকাৰণে মই সদায় কাম চাম আধা কাম মানে শেষ কৰিহে ভিডিঅ' ষ্টাৰ্ট কৰোঁ তো এতিয়া মোৰ বহুত বেছি গৰম উঠিছে গা চা ধুই লওঁ তাৰপিছত চাওঁ যে দিনটো কি কৰোঁ কি নকৰোঁ এতিয়াই প্ৰথম আমাৰতো এনেও ৰাতিপুৱা একো প্লেন নাথাকেই আকৌ পিছবেলালৈহে কিবা নহয় কিবা এটা ওলায়েই তাৰ মাত হৈ আছে সৌফালে আমাৰ পাৰ্কখন চাফা কৰি আছে আজি এনেও কৰিয়ে থাকে বাৰু আমাৰ সেইটোৱে ভাল যেনিবা দেই মেইনটেনেঞ্চটো মানে খুব বেছি ভাল ইমান চাফা কৰি কৰি থাকে মোৰ যে এনেকৈ চাবলৈ ভয়ে লাগে পায় পৰি যাওঁ বুলি ফোন চোন পৰি যায় বুলি ভয়ে লাগে বিজি ডে এজ ইউজুৱেল এফালে সব ফালে গাড়ী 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 হুলস্থুল টেকটেকীয়া ৰ'দ মানে উফ ৰাম কি যে ৰ'দ দিছে আজি মানে একদম এক্সাট দিব ৰ'দে মোৰ বাকী ফুলখিনি মৰিলে কিন্তু এয়া নতুনকৈ ষ্টাৰ্ট হৈছে এয়া নতুন থাকি যোৱা কিনে এয়া তুলসী পুলি হৈছে নতুনকৈ ইমান ধুনীয়া ধুনীয়া তুলসী পুলি তাৰপিছত এয়া আকৌ ফুলখিনি মৰি গৈছিলে যে মৰি যোৱাৰ পাছতে নতুনকৈ ওলাইছে সেইকাৰণে মনটোকে ভাল লাগিছে দেখি শুনো ইহঁতি আজিকালি ইমান উৎপাত এই যে ইমান উৎপাতী ছোৱালীজনী ইউ ইউ ইউটি যে মুখখন মেলি মেলি যে ইমান উৎপাত পানী মাৰি মাৰি থাকে বাহিৰলৈ পানী মানি মাৰি মাৰি থাকে মানে বৰ উৎপাত হৈছে ইহঁতৰ চব কথা বাদ দি এতিয়া মই গা চা ধুওঁগৈ মাইনাও আহিছে ডাষ্টবিন পেলাই পেলাই মই ইমান গৰম হৈছে ন কাম চাম কৰি গা চা ধুই লওঁ গা ধোৱাৰ আগতে এজ ইউজুৱেল মই অলপমান স্কিন কেয়াৰ কৰিম সদায় কৰোঁ আপোনালোকক দেখাই থাকোঁ আজি মই ইউজ কৰিম দুটা প্ৰডাক্ট ইটাৰনেল আয়ুৰ্বেদাৰ আগতেও দেখাইছোঁ আপোনালোকক দেখাই থাকোঁ মানে বেছিভাগ ভিডিঅ'তে মই দেখাই থাকোঁ যিহেতু মই এইকেইটা স্কিন কেয়াৰ কৰোঁৱেই আৰু প্ৰথমতে মই ইউজ কৰিম ইটাৰনেল আয়ুৰ্বেদাৰ স্কিন লাইটিং অইলটো ইয়াত আছে হালধি আৰু এলোভেৰা হালধি আৰু এলোভেৰা আমাৰ স্কিনৰ কাৰণে কিমান বেছি ভাল সকলোৱে জানে হালধি আমাৰ স্কিনটো গ্ল' আনে এলোভেৰা আমাৰ স্কিনৰ যিমান ইৰিটেশ্যন থাকে বেয়া কিবা কিবি থাকে স্কিনৰ পৰা ৰেচেছ অঁতৰাত সহায় কৰে আৰু ইটাৰনেল আয়ুৰ্বেদাৰ প্ৰত্যেকটো প্ৰডাক্টে 100% আয়ুৰ্বেদিক হয় চ' এতিয়া মই এনেকৈ কেইড্ৰপমান হাততে লৈ অলপ দেৰি মুখত মাছাজ কৰিম অলপ দেৰি মাছাজ কৰাৰ পাছত এটলিষ্ট 10 মিনিটমানৰ কাৰণে ৰাখি দিব তাৰপাছত ধুবলৈ দিব আৰু মুখখন ধুবলৈ মই ইউজ কৰিম ইটাৰনেল আয়ুৰ্বেদাৰ লেমন এণ্ড হানি ফেচ ৱাশ্বটো ইয়াতে এডাল ইনবিল্ট চিলিকন ব্ৰাছ আছে যিয়ে আমাৰ মুখখনত ডিপলি ক্লেন্স কৰাত সহায় কৰে যিহেতু লেমন এণ্ড হানি আছে লেমনে আমাৰ স্কিনৰ ইম্পিউৰিটি অঁতৰাত সহায় কৰে চাফা কৰে বহুত বেছি চাফা কৰাত সহায় কৰে আৰু হানিয়ে আমাৰ স্কিনত এজ ইউজুৱেল গ্ল' অনাত সহায় কৰে সেইকাৰণে দুইটা কম্বিনেশ্যন বিৰাটে ভাল লগতে চিলিকন ব্ৰাছডালে মানে মুখখন ধুবলৈ আৰু বেছি ভাল লাগে যিহেতু এইটো এটা ফোমিং ফেচ ৱাশ হয় এনেকৈ প্ৰেছ কৰি দিলে ফোমখিনি ওলাই যায় আৰু ধুবলৈ বহুতে বেছি ইজি হয় হৈ গ'ল মোৰ ধোৱা মুখখন দেখিছে কিমান বেছি চাফা হৈ গ'ল আপোনালোকে এইকেইটা প্ৰডাক্ট কম্বিনেশ্যনত কিনিব আৰু আপোনালোকে এটা ধুনীয়া গুড ৰিজাল্ট পাবই যিহেতু ইটাৰনেল আয়ুৰ্বেদাৰ প্ৰত্যেকটো প্ৰডাক্টে 100% আয়ুৰ্বেদিক হয় ইয়াতে কোনো হাৰ্চ কেমিকেল নাথাকে জল্দি যাওক মোৰ ডেছক্ৰিপশ্যনতে লিংক আছে এমেজন ফ্লিপকাৰ্ট সকলোতে এভেইলেবল আছে তাৰ পৰা কিনক আৰু ঘঁহক আৰু মোক ক'ব যে ৰিজাল্ট কেনেকুৱা পাইছে এতিয়া ওলাই আহিলোঁ কিবা বস্তু দুটামান কিনিবলৈ আছে মোৰ কুকুৰটো চোৱা একদম ৰাস্তাৰ মাজতে আছে হয় পাই ভয় লাগি যায়গৈ দেই কালি ওলাই আহিলোঁ মোৰ বস্তুটো আনিবলৈ কিন্তু একদমেই ইমানেই ট্ৰেফিক জাম বাপৰে তাতে টুৰিষ্টবোৰ ইমান আহিছে মানে ক'তো যাবলৈ জেগা নোহোৱা হৈছে ইমানেই ভিৰ হৈ থাকে মানে আজি চাওঁ আজি কিমান কিবা আজিও যদি নেপাওঁ ঠিক নাই আৰু ট্ৰেফিক মানে পাৰ্কিঙে নাই মলবোৰত পাৰ্কিঙে নাই ইমানেই পেক হৈ থাকে এতিয়া যাওঁ বস্তুকেইটা লৈ আহোঁগৈ হ'লেও সেই লাকিলি আজি আমি একদম সোমাই পাৰ্কিং পাইছোঁ কালি যে একদম ক'তোৱে নাপালোঁ মানে 3 পাকমান ঘূৰি ওলাই গুচি গৈছোঁ মানে গেটত মানে নৰখোৱাকৈ পইচা চইচা দি এনেই ওলাই এনেই এনেই পইচা গৈছে আমাৰ আজি পালোঁ ত্ৰিবেণী এতিয়া হৈ গ'ল তাই মেকআপৰ বস্তু কিনিবলৈ চাওঁ কি লগাইছা চাওঁ এই ট্ৰাই কৰি আছোঁ আৰু এটা যে কিনিলা এইটো কি কিনিলা এইটো ঘৰত গৈ দেখামগৈ ইমান যে পইচা থয় নহয় তাই মানে মেকআপৰ বস্তু কিনি কিনি মানে মোৰ পইচা শেষ কৰি দিছে এইবিলাক কিনিছে তাই কিবা স্কিন ফিট গ্লো কুশন কুশন ফাউণ্ডেশ্যন হয় এইটো এইটো অকণ বেলেগ ফাউণ্ডেশ্যন আপোনালোকে দেখাম মানে মুখখন কি হেৰি হৈ থাকে নেকি কুশনৰ নিচিনা কোমল হৈ থাকে নেকি কোৰিয়ান ব্ৰেণ্ড এনে আৰু মানে পইচা পইচাবিলাক এনে থ'ব লাগে যে আৰু
আমি যে যাও ডিআইওয়াই এখন ইয়ান মিডভ্যালি মলত ইমান ডাঙর এখন খুললে আজি দেখছো না আমি ডিআইওয়াই প্লাস হয় ও ডিআইওয়াই প্লাস এখন ও ও কি মানে এন্ট্রেন্স তো দেখছো না কেনগা ধুনিয়া ওয়াও বলো আমি ইয়ালে হিছিলো গপককে দেই গলো ইয়ালে আমার পোয়ালি কিটা খানা নিবলে আছে আপরা আমার সুনু এটা খানা ললো ডাঙরটো ললো নি ডাঙরটাকে ললো এলো ও इंडियन रुपीज शीतजू जे शीतजू आम तक बारिश मानते पारि सेवेन्टी थाउजेंड डि आई वाई प्लस कि धुनिया के सजा से बा एकदम बेलेग एन देख न पूरा बेलेग एन इतना कोरियन स्टोर एखन आँ बस्तु लबले डि आई एखन देखो ना एक बुरे और ढेर बस्तु पाए मोर फेभरेट टी एट लम मैं जो विचार पा ना कि लो लो टी एट लो टी एट लो वाटरमेलन बिस्किट्स भागिए गई बेचरा क्या वाटरमेलन बिस्किट्स खबा वाटरमेलन बिस्किट देखा सब रेडिमेड फूड दीसे सब रेडिमेड फूड कोरियन फूड सब रेडिमेड चिकेन चाँ क्या सेपेटा पेकेट यू देखे ने डक मेरीनेटेड डक नेक बोले हाँ डिंगी एक माने मानु इन मानु ना मैं मल तो मानने क्या लगे गई ऊल आम एक नाखाल इन रेस्टुरेन्ट बहुत बी निकले मैं रखे समय ना जेगा ना मैं रखे इतना माइन बोले खा पर्क गहरी खा बोले गहरी आन जा मोर जूस बस्तु कस्तु पाए आनिल ना मैंने मैं एट बस्तु कई तीन बस्तु कलो तीन बस्तु गिफ्ट पाल एनलो यू मैं फाउंडेशन है और फाउंडेशन तो बेलेग तो कुशन फाउंडेशन भी क्या मैंने रब मैं देखा बार एने ब्रेड तो मैं कोरियन ब्रेड है प्रमोशन करा ना आगे कह दी मोर बहुत आगरपा मैं लबले मन आस बस्तुब मैं बहुत रिजनेबल प्राइस तो मैं बहुत बेसि ओभार प्राइस ही नए मैं एकदम धुनिया रिजनेबल प्राइस एट पा जाए एने बस्तु तो दी से यू न এনেকে টিপি দিলে মানে লিকুইড ফাউন্ডেশন দিছে ন এটো বস্তু আর এটো জিটো এ স্পঞ্জ স্টুডি মানে লগাব লাগে মুখত এটোয়ে মানে ব্ল্যাক ব্রাশ সাজ ইউজ কইব না লাগে ইয়াত এটোয়ে মু এনেকে লগাই দিছিলে অথনি মানুজনি লগাই দিছিলে অকমান এটো দি এনেকে ডেপ করি এটো দি ডেপ করি তাতে এনেকে এনেকে লগাব লাগে ফাউন্ডেশন ব্ল্যাককে ফাউন্ডেশন মু মানে জিকিটা ফাউন্ডেশন আছে মই ইউজে নকৰো এটা কবালে পার্টি সার্টি গলে এনেকাবো লগাব পাৰিম আৰু কেজনেলি আৰু বলে ডেইলি ইউজ কৰো বুলিয়ে কৰিব পাৰি মানে যেটো মই ফাউন্ডেশন ডেইলি ইউজ কৰা মানুহে নহয় না মই নকৰো মই কেজনেলি কৰিম আৰু এটো ব্র্যান্ড মই ইন্ডিয়াত পাই না পাই না জানো দে পাব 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 লাগে সগে না পাব পাই দে ইনেস্ট্রি বুলি কয় কোরিয়ান ব্র্যান্ড मूर जीडाल मास्कारा आए एडाल वाटरप्रूफ और एडाल शेष हम हमें कारण इनिस्फ्री मानने मास्कारा भल इने जस्ट राफ यूजर कारण मैं वल्यूम थकाडाल ना वाटरप्रूफ नए इने जस्ट नर्मेल एकदम सीम्पल मैं तो उल्टा के खुली एकदम थीन एक ना मैं कि लगे भल मोर मैं इने राफ यूजर कारण लगे और दाम तो कम जीतने लो मैं यू कैप्सूल पेक एट पाल फेस पेक जानू मैं कि बस्तु नजान इतना देखिले मैं खुली चाले मैं गम पाल एने तो राति ओवरनाइट लगे थोब लगे और रात धु दी लगे बोले इन क्यूट क्यूट बस्तु पा मैं आज फार्ष्ट टाइम सोमाई इन मैं फेस मास्क फेस पेक यूर मैं विचार फुर अनबरते मैं गिफ्ट तो पाल फ्री गिफ्ट पाल फेस मास्क दुख तार पास ये आई क्रीम आई एसेंस आको दे
এসেন্স ক্রিম এবো একে টাইপৰে আৰু আই এসেন্স এটা আৰু এটা হেৰি এটো এটা ক্রিম ময়শ্চৰাইজাৰ এটা গিফট পালো এটো ইনিস্ফ্রিৰে অকমানি আৰু এটা জাস্ট টেষ্টৰ হয় মই কিন্তু বিৰা ধুনিয়া স্মেলটো ইমান ধুনিয়া মই লগাম এটো দিনত লগাম ৰব পিংটোটো হৈ গ'ল এতিয়া মোৰ বস্তুবো পাই বহুত হেপি বহুত টাইমৰ পাছত মই এনেকুৱা এনেকুৱা এইবোৰ বস্তু কিনিলোঁ মোক কিনাই নাই কিমানেই হৈ গ'ল হ'ব মই এতিয়া খানা ধৰোঁ দেই মাইনা লাগিলে কি মানে খানা এতিয়া ময়ো যাওঁ মই ফাউণ্ডেশ্যনটো লগালোঁ মুখ চুখবোৰ কেনেকুৱা লাগিছে ক'বচোন একদম নেচাৰেল ইমানেই বেছি ভাল নহয় চুলিও একো গম নাপায় কাৰণ মই মানে একদম পাতলাকৈ লগাইছোঁ এনেই আৰু জান নাজান লগাইছোঁ অকণমান অকণমান উফ মজা লাগিছে আজিলৈকে মানে এইটো মই বেষ্ট পাইছোঁ আৰু অ'ফালে ক'ৰবাত কিবা ফুটাইছে পাতিছে আমাৰ ছাইডৰ ঘৰত বা খতম ফিনিশ আমাৰ গাহৰি মাংস ৰেডি একদম মাইনে জলকীয়া দি ৰেড চিলি দি পেলাই বনাইছে ইয়াম ইয়াম দেউতাৰো গাটো ভাল হ'ল মানে একদম আগৰ নিচিনা টকটকীয়া হৈ গ'ল যিহেতু মানে সেইকাৰণে মন চনবোৰ ভাল লাগি থাকে আৰু এতিয়া মানে দেউতাৰ আকৌ বেছিহে ভয় মই টেনশ্যন লৈছোঁ বুলি মোক মাজে মাজে ফটো দি থাকে আকৌ সেইটো যে আৰু কিউট মানে ফটো দি থাকে অ' মই ভালেই আছোঁ দেই আহি পেলাই একেবাৰে হস্পিটেলৰ পৰা আহি অহা দিনা আৰু অ' গা চা ধুই মোক ফটোকে এখন এনেকৈ ক্লিক কৰি দিছে মোক কৈছে মই গা চা ধুই আহি বহি আছোঁ বোলে খাই বৈ আজৰি হ'লোঁ এতিয়া জাষ্ট মই যে নতুনকৈ আনিছিলোঁ যে এইটো ফেচ পেকটো ফেচ পেক নে কি এইটো নামটো কিনো ফেচ পেকেই হয় কেপচুল ফেচ পেকটো বহুত বেছি আছে গোটেইখিনি মোক দৰকাৰেই নাই হপাই মই লগাই লওঁ লগাই পেলাই শুই যাম আৰু ৰাতিপুৱাহে বোলে মোৰ হাৰিব লাগিব অকল ভাত ভাত নিচিনা গোন্ধ এটা আছে ভাতৰ হয় ন এইটো চাউলৰ হয় মানে কি পেলপেলীয়া লাগিছে অ' মই এনেকৈ কেনেকৈ শুম এতিয়া ৰাতি গোটেই দেখোন বিচনাই গাৰোৱে চাৰোৱে য'তে ত'তে লাগিব লগাই থৈ দিওঁ বাপেকে যি হয় হ'ব ৰাতিপুৱালৈ দেখিছোঁ বোলে মোৰ একদম চেহেৰাই বেলেগ হৈ আছে একবাৰ গ্ল' মাৰি মাৰি বোলে লাইট জ্বলাবলৈ দৰকাৰ হোৱা নাই কি মজা লাগিব হ'ব এতিয়া মই শুংগৈ ৰাতি 12টা বাজিব হ'ল এতিয়া মই শুওঁ ৰেষ্ট লওঁ দিনটো এনেও অকণমান ভাগৰ লাগে এনেও কিবাকিবি কৰি থাকিলে কিবা কিবি কৰি থাকিলে দিনটো ভাগৰ লাগে আৰু মলটোলৈ গৈ যে কোখা চোখা নোপোৱা নিচিনা হৈ আহিলোঁ সেইকাৰণে এচিটো চলাই দিওঁ এতিয়া শুওঁ ঠিকছে কাইলৈ আপোনালোকক আকৌ লগ পাম কাইলৈ নাপালেও তাৰ নেক্সট ডে লগ পাম আৰু ইটাৰনেলৰ প্ৰডাক্টকেইটা কিনিবলৈ নাপাহৰিব লিংক ইন দ্য ডেছক্ৰিপশ্যন তাৰপৰা কিনি ল'ব আৰু ঘঁহি মোক ক'ব ঠিক আছে বাই বাই।